Welcome, Bondhu Bandhubi Hokal. Ki khobor apnar ka khobor nishchoi bhal. Aru apnalok sokoluke kesa ekhati studio le punorbar swagatam janaise. Notun video hoite. Aru aji amar bikhisto otithi kun jane ne na jane. To bolok apnalok aji amar bikhisto otithi janar bikhay kobole loisu. Aru moyu haji kasi loisu. Aru koman banabo video tu. Aru ifale live hoy ase. 1 minute, my dad had a logon my kibako tada alusana coilo. Wait. Aru zihe to Amar Mazale Amar Bihisto Otisida notice ahiase Arab Nalke Sayase Kesai Kati Opera Moya Pnalka glide the Kariki Arab Nalke video to skim no karako is size of war. Aru apnalke air de kise Amar share teo kane kalihue se kepai dangoria kane Aru teo তেও নিজে কব আৰু আমাৰ আজি শ্বটো কিহৰ কাৰণে পাইছো হেয়াও কব তো আৰু মই অনুগ্ৰহ কৰিছো আমাৰ কেছাই খাতি ষ্টুডিঅৰ যিহেতু সহকাৰী সম্পাদিকা তেওক মই আমাৰ কেপাই ডাঙৰিয়াক আগবঢ়াই আনিবৰ কাৰণে অনুগ্ৰহ কৰিছো জয়মতি বাইদেউ অলপ সহায় কৰিব আমাক অ কেপাই ডাঙৰিয়া অহাত আমাক সহায় কৰিব আমাৰ জয়মতি বাইদেউ আৰু এয়া আমাৰ কেপাই ডাঙৰিয়াক আগবঢ়াই আনিছে আমাৰ জয়মতি বাইদেউ Thank you so much. I'm so happy. This is your show. Oh, I'm so happy. This I'm going to Mumbai show. Yes, I'm going to get a soap party. Hi, hi. My boat, Anondito, Kovalagore. Iman Tunyata, Soul Mupatisa, Mondon, Korean, is a Monizer, not Anondito. Or Iman Tunya Tunya Pohar, is Abnalogeta, Tunya Zapi, that is Nelho. Good Balagis, Abnalogot, Tunyata, Onustan Patisa, Mumane, not Toy Anondito, and Okamo Mombat, Onustito for Arukepa Dangoria, Apuniam, Koboniki, Mane, Apunar. কথা আপুনি পিছখালে কি লগাইছে মুৰ কিন্তু এটো আমাৰ অসমত যেহেতু ট্ৰি গাৰ্ডেনৰ আপোনাৰ ঝুলাটো নিছিনা লাগিছে হেতু মই কি হল আসলে আমাৰ যেটো আমি সা যেতিয়া আমি সাপাত কাটিবলে যাও হয় হয় এটো আমাৰ দৰকাৰ হয় খুব প্ৰয়োজন হয় আৰু আৰু এখন হৈছে আপোনাৰ এখন যেতিয়া আপোনালোকৰ সোৱালিবিলাকৰ সুন Tuni mai poidhan koi so. Aru apuni matha te do kilo gaise. Matha apuna so leitu hari. Jitu ami ghote kati bilai ami bona so sadodi. Aru kepa dangoria apuna geta kotha kobele gole apunar moi dekhi su mane pen pindi sare kine na janu apuni eta mane dighol ke loise pen tu aru eta mane nai hetu mane kio loise. Asolote moi duta look poidhan koi. Hoi hoi. Etu hoise apunar etu hoise apunar swali des Excited মই সোৱালী হিচাপে হে কৰিছো আৰু এক্সাইট লৰা আসলতে মই তেনেকা হে কৰিছো আৰু আৰু নিজে মইটো ডেছটো মই নিজে মানে আসলতে নিজে মই ঘৰতে বনাইছো নিজৰ হাতে দি মই নিজৰ হাতে দি মই নিজে পৰিধান কৰি সম্বত অনুষ্ঠিত হোৱা সুন্দৰ যা প্ৰতিযোগিতাত মই প্ৰথম স্থান পাবলৈ মই সক্ষম হৈছো আৰু এয়া দেখিছে কেপ আমাৰ কেপাই ডাঙৰিয়া যেহেতু নিজে এটা লুক বনাই লৈছে তো আপোনালোকেও এনেকে পৰিধান কৰিব পাৰিব আপোনালোকে আমাৰ জিমান গাঁৱৰ আছে কেতিয়া আৰু কেপাই ডাঙৰিয়া আপুনি আপুনিটো ইয়াৰ ড্ৰেছটো নাম দিছে ন এই ড্ৰেছজুৰ আপুনি নাম কব পাৰিব নেকি ড্ৰেছ আছে সিম্পল ড্ৰেছ সিম্পল সিম্পল ফৰ্মেল ড্ৰেছ হয়তো আৰু মই নিজে পৰিধান কৰিছো আৰু পৰিধান কৰি মই
আমি ভবা নাই মই যে গৈ পেলাই মুম্বাইত অনুষ্ঠিত হওয়া বেস্ট উইনার হিসাবে মই ঘোষণা কৰিছে মই বহুত আনন্দিত বহুত আনন্দিত তো কেপা ডাঙরি আপনি জানাবো নেকি আপনার স্ক্রিনত কি কি ব্যবহার করে আমার দর্শক সকলে কমেন্ট করে আছে যে কেপা ডাঙরিয়া কি কি স্ক্রিনত প্রোডাক্ট ইউজ করে তো আমার আজ কেপা ডাঙরিয়া জানাবো আপনাদের শুনি থাকক তেওঁ মুখে নমস্কার সকলকে মই ধন্যবাদ জানাইছো আপোনালকে ইমান ধুনিয়াতে মই প্ল্যাটফর্ম দিয়ার বাবে আর ইমান আপোনাকে আশীর্বাদ দিয়ার বাবে মই ইমান দূরত গৈ পেলাই মই প্রথম স্থান পাবলৈ মই সক্ষম হৈছো আসলতে মই ৰাতিপুৱা হলে গৰম পানি উতলা গৰম পানি লওঁ আর শ্যামা কচু উল কচু ডাল কচু আর মই মানে মিষ্টি দি ধুনিয়াকে পেস্ট বনাও আর লগতে মিঠাতেল অলপ দিওঁ আর তেনেকে এটা মই পেস্ট বনাই মই স্কিনত লগাই থওঁ আধা ঘন্টা আর লগা যেতিয়া লগাই হয় তেতিয়া অকণ খুব খজুৱায় খজুৱাই দিয়াৰ লগে লগে আমাৰ স্কিনখন আচলতে চাফা হৈ যায় খুব খজুৱাতে খুব মলি ওলাই যায় আচলতে ছালকেইখন উঠি যায় তেতিয়া বগা হয় আৰু আপোনালোকেও লগা বুলি ভাবিছোঁ তোমাৰ মুখতো বহুত পিম্পল হৈছে যিহেতু তোমাৰ তুমি লগাবা চেমা কচু লগালে বহুত ভাল আচলতে চেমা কচু য'তে ত'তে পোৱা নাযায় ডাঙৰীয়া আমি চেমা কচুবিলাক মানে বোলা এবিধ ক'ত পাম এই তুমি আচলতে ইয়াত নাপাবা আমাৰ পাহাৰত পাবা পাহাৰত বেছি হয় সেইটো লগালে বেছি ভাল হয় সেইটোৱে মোৰ আৰু ডাঙৰীয়া আপুনি দেৰি নকৰি আমাৰ শ্ব' পৰা বিদায় ল'ব লাগিব এতিয়া আমি আৰু আপুনি বেয়া নাপায় যদি আমাক ৱাকিং কৰি অলপ দেখাব নেকি ঠিক আছে মই দেখাম নিশ্চয় আপোনালোকৰ অনুৰোধ যিহেতু কৈছে মই অনুৰোধ ৰাখিবলৈ চেষ্টা কৰিম যিমান পাৰো নোৱাৰো ঠিক নাই সকলোৱে মোক কেনেকুৱা পাইছে কমেণ্টত জনাব আপোনালোকে ভাল পাব বুলি মই ভাবিছোঁ আৰু মোৰ গোটেই আপোনালোকৰ যাওক বাহিৰত গৈ পেলাই ধুনীয়া ধুনীয়া পাৰফৰ্মেঞ্চ কৰক আৰু পাৰফৰ্মেঞ্চ কৰি আপোনালোকে ভাল ভাল ট্ৰফি জিকি আনক আৰু আপোনালোকে গাঁও নাম কৰক মই প্ৰথমতে ছোৱালী লুকটো দি লৈছোঁ এটা মই ল'ৰা লুকটো দিম বাইদেউ এটা আপোনালোকক চেলফি ল'ম ভাবিছোঁ মোৰ মানে আইফোনটো চাৰ্জে নাইকিয়া হৈ থাকিলে আউটা ল'ম দেই অলপ ভালকে দিম বহুত দুখ লগা কথা আমাৰ ষ্টুডিঅ'ৰ পৰা মানে কেঁচাইখাটি ষ্টুডিঅ'ৰ পৰা বিদায় দিব লাগিব তো আপোনালোকে সদায় চাবলৈ নেপাহৰিব দেওবাৰে শনিবাৰে আমাৰ কেঁচাইখাটি ষ্টুডিঅ' শনিবাৰ দেওবাৰ দেওবাৰ শনিবাৰ একেবাৰে ভাল হ'ব জানো তো আপোনালোকে চাই থাকিব আজি আপোনাক বিদায় দিব লাগিব মই আচলতে ইয়াত আপোনাৰ শ্ব'ত আহি মোৰ বহুত ভাল লাগিছে আশা কৰোঁ ভৱিষ্যতে মই আকৌ আহিব পাৰোঁ আৰু আপোনালোকে সকলোৱে মোক আশীৰ্বাদ কৰক যাতে মই আৰু আগুৱাই যাব পাৰোঁ ইমানেই আৰু থেংক ইউ চ' মাছ আকৌ ভৱিষ্যতে লগ পাম বুলি মই ভাবিলোঁ